নমস্কাৰ মোৰ নতুন চেনেলটো আৰু মোৰ ছেকেণ্ড ব্লগটোলৈ। আজি এই দাদাৰ লগত মই আজি তেওঁ ঘৰলৈ যাম। মেৰবিল চাচনি বুলি কয়। এতিয়া তেওঁ আমাৰ ঘৰলৈ আহি আছে। এতিয়া আমি যাব ওলাইছোঁ আৰু ঘৰত মই পেন চোলা কাপোৰ আনি সলাম, বাইকখন উলিয়াম, যাম। চাই থাকক ভিডিঅ'টো অলপ, চাচনি মেৰবিল জেগাডোখৰ অলপ চাব। আমি যাম বুলি ক'লোঁ, মায়েতো যাব, যায় যাব, দিয়ে নে নিদিয়ে সেইটোৱে দেখা যাব দেই। ফাইনেলি মায়ে বাইকখন যাব দিলে, মানে যা বুলি কৈছে। এতিয়া আমি এওঁৰ লগত গৈছোঁ এওঁ ঘৰলৈ। এতিয়া আমাৰ আলিটোৰ ফালে গৈছোঁ, আমাৰ নিজৰ গলিটোৰ ফালে। এতিয়া চাওঁ এতিয়া পাওঁগৈ 20-30 কিলোমিটাৰমান মোৰ হয় আলিটো। চাচনি মেৰবিল চাচনি গৈ আছোঁ ভিডিঅ' চাই থাকোঁ। এতিয়া আমি নাহৰণি পোৱাগৈ নাই, নাহৰণি পামগৈ, নাহৰণি হৈ যাম। মানে আমি সেই চকাফালে নগ'লোঁ, চকাফালে গ'লে মেৰবিল চাব পাৰিলেহেঁতেন। গ'লোঁ সেইফালে আলিটো বৰ বেয়া, মানে অলপ যাবলৈ অসুবিধা হ'ব। এতিয়া নাহৰণি গৈ যাম, নাহৰণি মেডিকেল গৈ পিনে। সৌটো হৈছে যে সৌটো সৌটো এইটো এইটো হয় হালোৱা গাঁৱৰ বৰ নাম। এইটো এই গাঁওখনৰ এই গাঁওখনে হালোৱা, মানে চাচনি হালোৱা গাঁও। এই হালোৱা গাঁও বৰ এই নামঘৰ আছে, বৰ ডাঙৰ, বহুত ডাঙৰ নামঘৰত আছে। এইফালে যাম কোনোবা এদিন, আহিম দেখাম। এতিয়া পালোহি এই ঘৰটো, পাই গ'লোহি দাদাজনৰ ঘৰ, পাই গ'লোহি। গেটখন খুলিছোঁ, ঠিক কৰিছোঁ। কেইটকা দিব এইটো? এইটো এওঁৰ ঘৰ, এইটো এওঁৰ ঘৰ। এওঁ মানে কি হ'ল, এওঁ মানে আমাৰ আজিজবাগ টি ষ্টেট, য'ত মোৰ দেউতা চাকৰি কৰে, তেওঁ তাতে মানে আমাৰ বাগানখনৰ ফাৰ্মাচিষ্ট হয়, ফাৰ্মাচিষ্ট। তেওঁ তাত মানে মেডিকেলত চাকৰি কৰে। তেওঁ তাত থাকে, কোৱাটাৰত থাকে। তেওঁ ঘৰলৈ আহিছোঁ।
কুকুরটা মানে দাদা বহুত ভাল।